সকলকে স্বাগতম জানাইছো নেপালৰ পৰা। আমি নেপালত আছো, আপোনালোকে ইয়াৰ আগৰ ভিডিঅ'ত গম পাইছেই। আৰু আমি আছো কাঠমাণ্ডুত, আৰু আজি ভাবিছো কাঠমাণ্ডু ওচৰে পাছৰে থকা যিবিলাক ফুৰিবলগীয়া জেগা আছে তাতে যাম বুলি, আৰু আপোনালোককো ভিডিঅ'ৰ জৰিয়তে মই নেপালখন অকণমান দেখুৱাম বুলি ভাবিছোঁ। প্ৰথমতে এয়া আমি কিবা এটা খাই লওঁ বুলি ভাবিলোঁ, যিহেতু দিনটোৰ কাৰণে ওলাই যাম ফুৰিবলৈ। এয়া আমি গোটেইকেইটা বহি লৈছোঁ কিবা এটা খাই লওঁ বুলি। আমি ফুৰিবলৈ গৈ আছোঁ এতিয়া। এখন টেক্সিতে কিমান মানুহ উঠিছোঁ চা। আমি আহি পাইছোঁহি, আমি য'ত আছোঁহি তাৰপৰা বেছি দূৰ নহয় আমি যলৈ আহিছোঁ। এয়া আপোনালোকে ধৰিব পাৰিছেনে বাৰু ক'লৈ আহিছোঁ? চাওকচোন পৰিৱেশটো, তেতিয়া গম পাব আমি ক'লৈ আহিছোঁ। গৈ আছোঁ আমি এতিয়া, পৰিৱেশটো দেখি বাৰু ধৰিব পাৰিছেনে আপোনালোকে? কাঠমাণ্ডুতে থকা এখন মান্যতা থকা জেগালৈ আহিছোঁ। এইয়া চাওক, দোকানবোৰ দেখিতো নিশ্চয় গম পাইছে আমি মন্দিৰ এভাগলৈ আহিছোঁ বুলি। এইয়া চাওক, গেটখন চালে আপোনালোকে গম পাব আমি আহিছোঁ পশুপতিনাথ মন্দিৰলৈ। যিহেতু কাঠমাণ্ডুত আছোঁ আৰু কাঠমাণ্ডুত আহি পেলাই যদি বাবাৰ ওচৰলৈ নাহোঁ কেনেকৈ হ'ব নহয় জানো? আৰু এয়া আমি প্ৰথমতে চেণ্ডেল জোতা ইয়াত খুলি থ'ব লাগে, এনেকৈ বেগ দি দিয়ে, বেগত ভৰাই ভৰাই তেখেতলোকক দি দিব লাগে। তাৰপাছত আমি যিহেতু চেণ্ডেলবিলাক হাতেৰে চুলোঁ, সেইকাৰণে ইয়াতে টেপৰ ব্যৱস্থা কৰি থোৱা আছে পানীৰ। আমি তাতে হাত চাত ভালকৈ ধুই ল'লোঁ, ধুই মেলি এতিয়া মন্দিৰৰ ভিতৰলৈ যাম। আপোনালোকে চাই থাকিব ভিডিঅ'টো। চাওকচোন মন্দিৰৰ পৰিৱেশটো, আৰু মন্দিৰৰ বাহিৰত এনেকৈ চব জেগাতে পাৰ থাকেই, এয়াতো আছে বহুত। আৰু এয়া চাওক, বিল্ডিংবিলাক পুৰণা আৰ্হিত বনোৱা, খুব ধুনীয়া লাগিছে দেখি। এতিয়া ব'লক আমি ভিতৰলৈ গৈ থাকোঁ। চাওক পাৰবিলাক ইমান পাৰ আছে। এইখন মেইন গেট, মেইন গেটৰ সেয়া নন্দী ওলাই আছে ভিতৰত। ভিতৰৰ পৰা ভিডিঅ' কৰিবলৈ নিদিয়ে আৰু, এইখিনিলৈকে মই আপোনালোকক দেখুৱালোঁ। খুব ভাল লাগিছে আজি ইয়ালৈ আহিব পাৰিছোঁ, একদম মনটো পবিত্ৰ পবিত্ৰ লাগি গৈছে। আপোনালোকে চাওকচোন এয়া পৰিৱেশটো। এইয়া চাওক, ভক্ত অহা যোৱা কৰি আছে, আৰু এইফালে এইকেইজনৰ চাওক খুব ফূৰ্তি বাবাক দৰ্শন কৰিবলৈ পায়। আচলতে সকলোৰে বেলেগ বেলেগ ধৰণৰ ভক্তি, তেওঁলোকে এনেকেই ফূৰ্তি কৰি ভাল পাইছে। এতিয়া আমি মন্দিৰৰ পৰা ওলাইছোঁ আৰু আপোনালোকক বাহিৰৰ পৰিৱেশটো দেখুৱাম, চাই থাকক।
এয়া আমি ওলাই আহিলোঁ। আহি পেলাই এয়া চাওক বাহিৰৰ পৰিৱেশ। অৱশ্যে এতিয়া সন্ধিয়া হ'ব ধৰিছে, সেইকাৰণে ভিডিঅ'টো বৰ এটা ভাল হোৱা নাই। আৰু এইফালেও এভাগ মন্দিৰ আছিলে, কিন্তু আমি তালৈ যাব নোৱাৰিলোঁ। নেক্সট টাইম যাম ভাবি থৈছোঁ। আৰু ইয়াৰ পৰা আমি ক'লৈ যাওঁ আপোনালোকক দেখুৱাই আছোঁ, চাই থাকক ভিডিঅ'টো। এতিয়া আমি আহিছোঁ বুদ্ধ টেম্পলৰ তালে। আইয়া দেখিছেনে টেম্পল ভাগ, বুদ্ধ স্তূপা বুলি কয়। বলকচোন এতিয়া আমি ইয়াৰ ভিতৰৰ পৰিৱেশটো চাওঁ। মই ভিডিঅ' অন কৰাৰ লগে লগে এয়া দেখিছেনে আমাৰ পাৰ্টি আহি একদম হাজিৰ হৈ যায়। ভাল লাগে আগ্ৰহ দেখিলে। আচলতে এয়া আমাৰ একোটা একোটা স্মৃতি, সেইকাৰণে মই সাঁচি ৰাখিবলৈ চেষ্টা কৰিছোঁ। ভাল লাগে সকলোৱে এনেকৈ ছাপোৰ্ট কৰিলে। আৰু এয়া চাওক পৰিৱেশটো খুব ধুনীয়া। আৰু চাওঁ আৰু আগলৈ গৈ গৈ কি দেখা পাওঁ আপোনালোককো দেখুৱাই থাকিম, চাই থাকিব। ছাৰ কিবা পচন্দ লাগিছেনে? টেম্পলৰ কিনাৰতে এনেকে সৰু সৰু দোকান আছে, আৰু তাতে আমি কিবা কিবি বস্তু চাওঁ বুলি ভাবিছোঁ নেপালৰ চিন হিচাপে। এয়া সকলো বস্তু চোৱাত ব্যস্ত। এইবিলাক চব ষ্টোনৰ ব্ৰেচলেটবিলাকৰে দোকান বেছি দেখিছোঁ। আৰু এয়া চব সকলো এনেকৈ টেম্পলটোৰ কিনাৰে কিনাৰে এনেকৈ ঘূৰি আছে, এক ৰাউণ্ড এক ৰাউণ্ড। আৰু লগতে ভাবিলোঁ আমিও এপাক ঘূৰি দিওঁ বুলি, লগতে আমিও ঘূৰিলোঁ। এয়া দেখিছেনে সকলোবোৰ ঘূৰি আছে। কিবা নিয়ম আছে চাগে, আমি ইমান ভালকৈ নাজানিলোঁ। তাৰপাছত এয়া অকণমান বজাৰবিলাক ঘূৰোঁ বুলি অকণমান এয়া চাই আছোঁ, কিন্তু চব এনেকুৱাই ষ্টোনৰ মালা ব্ৰেচলেট এইবিলাকেই দেখা পালোঁ। সৰু সুৰা কিবা কিবি ল'লোঁ আৰু। অলপ সময় থাকিবলৈ মন আছিল, কিন্তু ইয়াত খুব সোনকালে বন্ধ হৈ যায় সকলোবোৰ। আৰু এইফালে এয়া চাওকচোন, ইয়াত সকলোৱে এনেকৈ পইচা দি পেলাই চাকি নিচিনাকৈ জ্বলাব পাৰি, নাজানো কি নিয়ম। আমি এপাক ঘূৰি মেলি সকলোখিনি চালোঁ, চাই মেলি তাৰপাছত এতিয়া যাবলৈ ওলাইছোঁ, কাৰণ ইয়াত খুব সোনকালে বন্ধ হৈ যায় সকলোখিনি। মোৰ আজিৰ ভিডিঅ'টো ইমানেই আছিল। কাঠমাণ্ডুত আমি ক'ত ক'ত কি কি ঘূৰিলোঁ আপোনালোকক আজিৰ ভিডিঅ'টো দেখুৱালোঁ। আৰু আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে কমেণ্ট কৰি জনাব। ভাল পালে লাইক শ্বেয়াৰ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহিছোঁ, নমস্কাৰ।